নমস্কার যেহেতু কমলাৰ সিজনটো আহি আছে আৰু সেই আমি আজি কমলাৰ এটা নতুন প্ৰজাতিৰ বিষয়ে আলোচনা কৰিম যিটো প্ৰজাতি আসলে কোনো কৃষকে যদি বাণিজ্যিকভাৱে ৰোপণ কৰে তেতিয়া ডেফিনেটলি তেওঁ যথেষ্ট লাভৰ সন্মুখীন হ'ব প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিছোঁ এইটো কি প্ৰজাতিৰ কমলা হয় আৰু ইয়াৰ প্ৰডাকচন কেনেকুৱা হয় হয় এটো সুইট অৰেঞ্জ বুলি কয় আমাৰ নাৰ্চাৰীত মই লখিমপুৰৰ কঠালি পাহাৰ মা নাৰ্চাৰীৰ পৰা কৈছোঁ যে আমাৰ নাৰ্চাৰীত আগৰে পৰা নাৰ্চাৰী আমাৰ ছবছৰ হৈছে আগৰে পৰা আমাৰ যিটো লোকেল কমলা যিটো আমি সৰ্বসাধাৰণতে ব্যৱহাৰ কৰি থাকোঁ সেই লোকেল কমলাটো বহুদিনৰ পৰাই আছিলে এই যিটো ভেৰাইটিৰ বিষয়ে আমি আজি আলোচনা কৰিছোঁ যিজোপা আমি গছ পাছফালে দেখি আছোঁ এজোপাক সুইট অৰেঞ্জ বুলি কয় সুইট অৰেঞ্জৰ পাৰ্থক্যটো যে ই মিঠাটো একেই থাকে কিন্তু আমাৰ লোকেল কমলাতকৈ ইয়াৰ চাইজটো অকণমান সৰু হয় ৰংটো আৰু ধুনীয়া আৰু মিহি হয় গতিকে যোৱাবাৰো যিহেতু এনেকুৱা সুইট অৰেঞ্জ আমাৰ নাৰ্চাৰীত বহুত লাগি আছিলে গতিকে আমি ইয়াৰ পৰা নিজে কিনি ছিঙি খাইছোঁ গতিকে খাবলৈও বৰ ধুনীয়া গোটৰ সংখ্যাটো যথেষ্ট বেছি ঢেৰ লাগে আমাৰ লোকেল কমলাতকৈও এইবিলাক ইয়াৰ ডাঙৰ পুলি আনিছোঁ আমি ক'ৰ পৰা আনিছোঁ মই আপুনি জানিব বিচাৰিলে নিশ্চয় ক'ম এইটো আমি যথেষ্ট যিটো প্ৰডাকশ্যন দেখা পাইছোঁ এতিয়া সৰু এজোপা গছ এজোপা গছৰ বয়স কিমান মানে ইমানখিনি যে লাগিছে আচলতে আৰু মাটিও ইমান বেছি নাই যিহেতু টাবত ৰখা হৈছে গতিকে ইমান প্ৰডাকশ্যন কেনেকৈ হৈছে এইটো বেলেগ কথা একো নাই এইবিলাক গ্ৰাফটিং পুলি এজোপা গছৰ এয়া আমাৰ নাৰ্চাৰীৰ দ্বিতীয় বছৰ মই যোৱা বছৰ গুটি লগাৰ আগতে আনিছিলোঁ যোৱা বছৰ ইয়াতকৈও বেছি লাগিছিলে মই মৰমতে এজোপা নেবেচিলোঁ কিন্তু ইয়াৰ যোৱা বছৰলৈকে মই অসমৰ বিভিন্ন ঠাইৰ পৰা নাৰ্চাৰীৰ পৰা এনেকুৱা গ্ৰাফটিং ডাঙৰ পেকেটৰ বস্তুবিলাক আনিছিলোঁ কিন্তু আপোনালোকে হয়তো জানে যে ভাৰতৰ ভিতৰত অকল অন্ধ্ৰপ্ৰদেশতে সাধাৰণতে এনেকুৱা ডাঙৰ পেকেটৰ গছবিলাক সি ফলেই হওক গছেই হওক বা ফুলেই হওক অন্ধ্ৰপ্ৰদেশৰ পৰাই বেছিভাগ আহে আছে আমাৰ সাধাৰণতে দেখা যায় আমাৰ ঘৰবোৰত আচলতে থলুৱা প্ৰজাতি কমলাটোৱে ৰোপণ কৰা হয় ইয়াৰ বিপৰীতে যদি এই সুইট যিটো প্ৰজাতি এই প্ৰজাতিটো যদি ব্যৱসায়িকভাৱে ৰোপণ কৰা হয় তেতিয়া ডেফিনেটলি ঘৰত খাবলৈও হ'ব আৰু ব্যৱসায়িকভাৱে নিশ্চয় কৃষক এজন বহুত লাভান্বিত হ'ব কেনেদৰে আগবাঢ়িব লাগিব এজন কৃষক আমাৰ সততে আমাৰ থলুৱা অসমত আমাৰ জেগাবিলাকত গোলনেমু আৰু কমলাত এটা বেমাৰ লাগে কিন্তু মই ব্যৱসায় প্ৰেক্টিকেলি মানে কৰি চাইছোঁ যোৱা বছৰৰ পৰা মই ইয়াত থকা পুলিবিলাকক মই তেওঁলোকক সুধিছিলোঁ যে এইটো বেমাৰ আছে মই সৰহকৈ নিনিওঁ তেওঁলোকে মোক মানে এনেকুৱা ঢেৰ মেডিচাইন পোৱা যায় ইয়াৰ কাৰণে কোনো অসুবিধা নাই আমি বছৰেকত যদি দুবাৰ মেডিচাইনটো স্প্ৰে কৰি দিওঁ এই আমাৰ গছজোপাত গা গছজোপাত কুটি কুটি হোৱা যিটো গোলনেমু বা কমলাৰ যিটো বেমাৰ এইটো টোটেলি নালাগে আৰু আপোনালোক আহিব মই ঔষধৰ নামটো লিখি দিম যিকোনো গুটিৰ দোকানতে উপলব্ধ সেই ঔষধটো অকণমান স্প্ৰে কৰি দিলে গছজোপাৰ সেই বেমাৰটো নহয় আৰু সেইটো নহ'লে ব্যৱসায় ভিত্তিত আমি কমলাৰ আজি বজাৰ যেতিয়া ঘৰত বজাৰ মূল্য খুব বেছি আৰু ঘৰত লাগি থাকিলে এজোপা ফুল ফুলিলে আমাৰ যেনেকৈ মনটো ভাল লাগে এই কমলাজোপা ইয়াৰ লগৰ এতিয়াও আৰু দহজোপামান এনেকুৱা কমলা মোৰ ইয়াত আছে কমকৈ লগাটো বহুত আছে এনে দহজোপামান এনে এইটো গতিত লগা কমলা মোৰ নাৰ্চাৰীত আছে আপোনালোকে নিশ্চয় দেখিছে বা ভিডিঅ' কৰিছে এই গছকেইজোপা মই যোৱা বছৰ কাষ্টমাৰ আহোঁতেও বেচিব মন নগ'লে নাৰ্চাৰীত ফুল ভাল লাগে এইজোপা যেতিয়া অকণমান ৰঙচুৱা হয় পূৰা ৰঙা হয় আপোনাক ফুল কেলৈ লাগিছে 50 জোপা ফুলৰ সৌন্দৰ্য মোৰ এই ৰঙা কমলাজোপাত থাকে মই মৰমতে বেচা নাই আৰু এটা কথা আমি দেখা পাইছোঁ যে আমাৰ লখিমপুৰ জিলাত সাধাৰণতে ইয়াৰ যিটো প্ৰডাকশ্যন কমলাৰ বজাৰৰ চাহিদা পূৰণ কৰিব নোৱাৰে কোনো কাৰণতে যাৰ কাৰণে অৰুণাচলৰ বিভিন্ন স্থান বিশেষকৈ পাচিঘাটৰ পৰা যথেষ্ট কমলা আহে আলঙৰ পৰা আহে এনেকৈ স্থানৰ পৰা আহি আচলতে অসমৰ মই উত্তৰ পাৰৰ জিলাকেইখনৰ কথাই ক'লোঁ এইখন জিলাৰ আচলতে যথেষ্ট পৰিমাণৰ কমলা অৰুণাচলৰ পৰা আহে গতিকে এখন যে বজাৰ সম্পূৰ্ণৰূপে পৰি আছে আমাৰ সন্মুখত সেইটোতো নিশ্চিত গতিকে কৃষকসকলৰ মাজত যদি এৱাৰনেছটো আহে তেতিয়া ডেফিনেটলি এটা লাভৰ সন্মুখীন যে হ'ব সেইটো নিশ্চিত আমাৰ মানুহৰ এটা মই যিটো অনুভৱ কৰিছোঁ এই কমলাৰ ক্ষেত্ৰত মানুহে নকৰে মানুহে আগতে অকল গুটিৰ পৰা হোৱা কমলা গছবোৰ ৰুৱে আৰু সেইজোপা কমলা লগালে কেইবাবছৰো লাগে আৰু তেতিয়ালৈ মানুহে যেতিয়া প্ৰডাকশ্যন যেতিয়া হ'ব তাত আপোনাক খৰচা কৰিবলৈ মন যাব মেডিচাইন এটা স্প্ৰে কৰিব গুটিৰ পৰা হোৱা কমলাজোপা লাগিবলৈ আপোনাক 5 বছৰ 6 বছৰ লাগিব মানুহে ইমান দিন কেয়াৰ নলয় গতিকে মানুহে সেইটো নকৰি ব্যৱসায় ভিত্তিত যেতিয়া কৰিব মানুহে গ্ৰাফটিং পুলি যেতিয়া ৰুব মাজত এবছৰহে নালাগে তাৰ পিছৰ বছৰেই কমলাজোপা লাগিবলৈ আৰম্ভ কৰিব তেতিয়া মানুহে ঔষধ এটা দিবলৈ সাৰ অকণমান দিবলৈ গোবৰ দুচোপা চবাই দিবলৈ এই মানসিকতাটো মানুহৰ আহিব গতিকে মানুহে ব্যৱসায় ভিত্তিত কমলা কৰক কমলাৰ বাবে আমাৰ অসমৰ ৱেডাৰ বেয়া নহয় অৰুণাচল আৰু অসমৰ ৱেডাৰৰ মাজত বিশেষ কোনো পাৰ্থক্য নাই গতিকে মানুহ সফল হ'ব মই আমাৰ নতুন চামক আহ্বান জনাইছোঁ কমলা খেতিটো ৰাইজে গুৰুত্ব দিয়ক এতিয়া যিটো ছিজন আহি আছে গতিকে ইয়াৰ যিটো এৱাৰনেছ সেই এৱাৰনেছটো আহিবলৈ খুব আচলতে সহজ আমি ভাবোঁ গতিকে অসমৰ কৃষকসকলে যদি খেতিটো কৰে কমলাৰ খেতি তেওঁলোকে নিশ্চয় লাভৰ সন্মুখীন
হবলৈ সক্ষম হ'ব। আৰু আমি সুইট কমলাৰ এই প্ৰজাতিটোৰ বিষয়ে আপোনাৰ যথেষ্ট জানিলোঁ আৰু এইখিনি সময় দি আমাক আচলতে যথেষ্ট তথ্য দিয়াৰ লগতে অসমৰ কৃষকসকলৰ মাজতো আচলতে এৱাৰনেছ অনাত যি সহায় আগবঢ়ালে তাৰ কাৰণে আনকাটৰ ফালৰ পৰা আপোনালৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ। হয়, আনকাটৰ জৰিয়তে ময়ো আপোনালোকক আমাৰ নাৰ্চাৰীলৈ আহি মোক এইকণ আপোনালোকৰ লগত মত বিনিময় কৰাৰ যিকণ সুবিধা দিলে তাৰ বাবে আপোনালোককো মোৰ হিয়া ভৰা উলগৰু ধন্যবাদ জনাই মই মোৰ এই কমলা সংক্ৰান্তীয় ভিডিঅ'টো ইমানতে সমাপ্ত হৈছে। মই আপোনালোকক আমাৰ নাৰ্চাৰী তাৰিফৰ পৰা সকলো দৰ্শককে হিয়া ভৰা শ্ৰদ্ধা আৰু ওলগ জনালোঁ। ধন্যবাদ।